নমস্কার, খাৰ খোৱাৰ আন এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এটা ধামাকা চেলেঞ্জ ভিডিঅ' লৈছোঁ। আজি চেলেঞ্জত আছে আঙুৰ, আপেল লৈছোঁ দুটা, কল আছে দুটা, থাইলেণ্ড বগৰী আছে দুটা, কমলা আছে এটা। আজি চেলেঞ্জত 3 মিনিট সময় দিম। 3 মিনিটৰ ভিতৰত যাৰ বেছি খোৱা হয় বা যাৰ আগতে খোৱা হয় সি আজি জিকিব। আৰু আজি জিকাজনৰ কাৰণে 1000 টকা পুৰস্কাৰ আছে। দুয়ো 500 500 দিছোঁ, 1000 টকা। গতিকে জয় এজনে 1000 টকাটো ল'ব পাৰিব। আৰম্ভ কৰোঁ, ষ্টাৰ্ট। আইও টেঙা, তিনি মিনিটৰ ভিতৰত গোটেইখিনি খোৱা ইমান সহজ নহয়। গতিকে দুয়োৰে ৰৈ গৈছি কি তাত বেছি আছে, সি আজি হাৰব আৰু যাৰ কম আছে সিয়ে জয় হ'ব। তো গাইজ, আজি চেলেঞ্জটো কৰি বহুতেই বেছি ভাল লাগিল। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেন্তে এটি লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।